গতিকে মোক লৈ টনা আজি এখন সোঁহাতে টানিছে এটা বেলেগ পাৰ্টীয়ে, বাওঁহাতে টানিছে এখন বেলেগ পাৰ্টীয়ে, মোক দুইফালে টানি আছে, কিয় নাজানো মই ইমান ৱেট থকা ব্যক্তি হ'লোঁ। গতিকে কালি মই বিশ্বাস কৰি ৰাতি মই ভাত নাখাওঁ, কালি মই ফূৰ্তিতে ভাত খাইছোঁ। এতিয়া কৈছে আহক আপুনি, আপোনাৰ নাম ইমান ওলাই আছে, মাংস ভাত খাওক ইয়াত। গতিকে এইখিনি কণ্টিনিউ মোৰ পাৰ্টী প্ৰগ্ৰেম আছে, গতিকে এনেকুৱা আছে এতিয়া মই এই ক্ষেত্ৰত যি ওলাই আছে মুঠতে আমাৰ আগতেও কমেণ্ট কৰিছোঁ, এতিয়া মই কোনো ধৰণৰ মোৰ কমেণ্ট কালি বিয়লি আপোনাৰ ঘৰত দলীয় নাই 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 সেই সম্ভৱত কোনো কথা নাছিলে। মূল কথাটো আছিলে যে আমাৰ কৰ্মী বহুতে জানিবলৈ বিচাৰি আছিলে যে এম পি প্ৰাৰ্থী যোৰহাটত কোন হ'ব, ডিব্ৰুগড়ত কোন হ'ব, উজনিত কোন হ'ব, সেইটো মই মোক মোৰ মুখে শুনিব বিচাৰিছিলোঁ। মই খালি কৈছিলোঁ যে এতিয়া এইটো কোৱাৰ প্ৰয়োজনীয়তা নাই, কিন্তু পাৰ্টীয়ে সিদ্ধান্ত ইতিমধ্যে লৈছে, স্ক্ৰিনিং কমিটি মিটিং, স্ক্ৰিনিং কমিটি মিটিং 9 তাৰিখে হৈ গৈছে, তোমাৰ সময়ত গম পাবা। কিন্তু এটাই কথা যে যোনে প্ৰাৰ্থী নহওক সকলোৱে ইউনাইটেডলি ফাইট কৰিব লাগে। আপুনি ইতিমধ্যে ধেমাজি ইনচাৰ্জৰ দায়িত্ব বা পদত্যাগ কৰিছে? মই এতিয়ালৈ কোনো ধেমাজি বুলি নহয়, মই উজনি অসমৰ দায়িত্বত আছোঁ, ধেমাজি বুলি নহয়, এতিয়া মই কোনো দায়িত্ব বা মই পদত্যাগ কৰা নাই। যদি মই কিবা তেনেকুৱা কথা থাকে আপোনালোকে দিনো গম পাব, মইতো কিবা থাকিলে মিডিয়াকে জনাম। ইতিমধ্যে নিশ্চিত যে 28 আৰু 29 তাৰিখে আপুনি জইন কৰাটো বিজেপিত জইন কৰা নিশ্চিত? মই কোনো ধৰণৰ এতিয়ালৈকে মানে তেনেকুৱা কথা বতৰাই হোৱা নাই, মই তেনেকৈ কিবা থাকিলে জনামে নহয়। গতিকে মোক লৈ টনা আজি এখন সোঁহাতে টানিছে এটা বেলেগ পাৰ্টীয়ে, বাওঁহাতে টানিছে এখন বেলেগ পাৰ্টীয়ে, গতিকে মই নিজকে ভাল লাগিছে যে মই যথেষ্ট মোৰ ৰাজনৈতিকভাৱে ৱেট, আপোনাক লৈ পেলাই দুটা দলৰ মাজত টনা মানে মই যেন ৰাজনৈতিকভাৱে যথেষ্ট ৱেট যে মোৰ আছে সেইটো কাৰণে মই সন্তুষ্ট হৈছোঁ। আৰু সেইকাৰণে মই কালি ৰাতিয়ে কথাটো গম পাইছোঁ, মোক চপ্পল টানিছে। গতিকে কালি মই বিশ্বাস কৰি ৰাতি মই ভাত নাখাওঁ, কালি মই ফূৰ্তিতে ভাত খাইছোঁ। কালি মানে এফালে বিজেপিয়ে টানিছে, এফালে বিজেপিয়ে টানিছে, মোক দুইফালে টানি আছে, কিয় নাজানো মই ইমান ৱেট থকা ব্যক্তি হ'লোঁ, সেইকাৰণে মই কালি সেই গতিকে মই কালি ভাত বেছি খাইছোঁ। এতিয়াও সেয়া এতিয়া কৈছে আহক আপুনি, আপোনাৰ নাম ইমান ওলাই আছে, মাংস ভাত খাওক ইয়াত। পাল্লাখন কোনফালে ভাৰি হ'ব? মই কৈ আছোঁ যে মোক যিফালে টানক, কাৰণ সোঁহাত বাঁহত মোৰ সমান ৱেট আছে, কোনফালে টানি পেলাই ঘপকৈ নিব নোৱাৰে, এইটো কোনো কাৰণতে নোৱাৰে। মই কোনো কাৰণে থাকিলে আপুনি গম পাব, নাই এইটো মই এতিয়া একো কথা নকওঁ, যিহেতুকে মই দলত আছোঁ, দলত আছোঁ, ৱৰ্কিং প্ৰেজেণ্ট হৈ আছোঁ, কাম কৰি আছোঁ, গতিকে কিবা থাকিলে আপোনালোকে নিশ্চয় গম পাব। মই এতিয়া কোনো ক্ষোভ নাই, মই একদম দল মিলাপিতে কাম কৰি মই সময়ত থাকিলে চব গম পাই যাব, গম পাই যাব হা, মানে আমি সময়ত গম পাম, ৰ'ব লাগিব। মই কৈ আছোঁ নহয় যে কিবা থাকিলে প্ৰথম সংবাদ মাধ্যমে গম পাব, যেতিয়া একো নাই গতিকে নথকা অৱস্থাত মই কেনেকৈ কওঁ বাৰু। গতিকে এতিয়া মই দলৰ লগত মিলিজুলি সকলো পাৰ্টীৰ কাম কৰি আছোঁ, মই দলৰ নেতৃত্বৰ দেলৰ নেতৃত্বই মোক যিখিনি দিছে আৰু এই দলৰ নেতৃত্বত মিলি কাম কৰি আছোঁ, গতিকে এনেকুৱা কথাই অহা নাই। সংবাদ মাধ্যম ইতিমধ্যে আজি বিভিন্ন বাতৰি ওলাই আছে, আগতো কিছুদিন আগতো ওলাইছে, গতিকে মোক লৈ এটা কথা ওলাই থাকে, গতিকে বেলেগক লৈ আপোনাক লৈ ওলাই আছে মানে চৰ্চাটো হৈ আছে, এইকাৰণে ওলাই আছে যিহেতুকে মই কৈছোঁ নহয়, মই অসমৰ ৰাজনীতিত মানে যেন কিবা ৱেট থকা মানুহ যেন বুলি ভাবিছোঁ, ভাল পাইছে কাৰণে।